Hey guys, welcome back to my channel. Aru aha kor apnalo khokolu phale ase. Aji sauksun moi eta mo background ra chale apnalke gam paba. Aji moi eta bor belek jaga rahiso ya sauksun mo chayu phale ki ki ase. Apnalke nishchoy gam paise moi kor rahiso. Moi ahiso aji furniture sabole. Bhabisu notun ghor tu eta notun notun furniture lagibo. Aru agor furniture bula ami second hand loisilu. To etia kisuman loijam kisuman ami thoi jam sam mane ki ki loijam ki ki thoi jam. Ami eta mainly sam sofa sam. Tarpor ekhon king size or bed some karon etia ekhon queen size or hoy aru teneke horu hura ke eta duta bostu sam ekhon dining table ekhon soijonia hoy etu soijonia dining table khonor dam hoise 2020 dollar bahut dam mane ekhonor dam pray 140000 man hobo kintu ekhon 140000 dining table jan laga nai aru ekhini bostu ni dia dei ekhini ene het hoise etia bra extra ke kinibo laibo Yeah, you know what I mean? That's the benefit of doing a premium delivery. Yeah. Bedroom ase tintai thakibo extra bedroom. To kunba ejon ahile jate patakke bohibo mane khubo melibo dibole ba laga hobo pare keteba to ekhon thoi dim boli bhabisu ekhon asle homes boli ase ami tate ahisu furniture sabo rooms to go asle ikea bus bagbe ase kintu asle dokuman mane ami saisilu online to bhal lagile bostu bilak sai bole aru ami ene bhabisu sectional sofa long boli kintu iyata mane varieties ase to eta ko ahi pala bhabisu ne belege long niki e bilak sachun sofa bilak I will explore for you.
ধুনীয়াকৈ থোৱা আছে এইখন এখন বিছনা আছে এই বিছনাখন দেখি ভাল লাগিছে কিন্তু ইমান বেছি ওখ আৰু মই ভাবি আছো আমাৰ মানে এতিয়াৰ বিছনাখন ইমান ওখ সেইটো এটা দিগদাৰ আৰু ইয়াৰ মানে এই যিখিনি পিছফালৰখিনি বেছিয়ে ওখ আমাৰ এতিয়া বিছনাখনে মেট্ৰেছখন হৈছে 14 ইঞ্চৰ আৰু তাৰে তলত বক্স তাৰে মানে বক্সৰ তলত আকৌ বেডখন তো ইমান বেছি ওখ হৈছে না এইবোৰ লগৰ কেইটা মানে কি কথাহঁতে জখলা লৈহে বিছনাত উঠিব লাগিব তো এইখনত মই ভাবিছোঁ এইখিনি বেছি ওখ লাগিছে ইমান ওখ হ'লেও কেতিয়াবা ভাল নেদেখি এনে মানে ডিজাইনটো ভাল লাগিছিল কিন্তু ভাবিছো চিম্পলে লওঁ নেকি আৰু দামো অকণ বেছি কিন্তু আমি এই ষ্টাইলটো চাই আছিলোঁ মানে সেইদিনাখন অনলাইন চাৰ্চ কৰি থাকোঁ ষ্টাইলবিলাক চাই আছিলোঁ এইটো ষ্টাইল দেখি বৰ ধুনীয়া লাগিলে আৰু মই এনেও মানে ভাবি থাকোঁ আৰু এইবাৰ ল'লে এনেকুৱা ল'ম আৰু কিন্তু ইয়াতে চাওঁচোন এটা ষ্টাইল আছে এইটো অকণমান মানে যেন বস্তুটো ফাৰ্নিচাৰটো পুৰণা পুৰণা এটা লুক এটা দিছে ধুনীয়া এণ্টিক ষ্টাইল এটা দিছে কিন্তু সেইবিলাক দেখি ভালেই লাগে কিন্তু আৰু নিজে সেনেকুৱা লমটো মন নাযায় আপোনালোকে কোনে কোনে এনেকুৱা ষ্টাইলটো ভাল পায় মোক ক'বচোন কমেণ্ট এবাৰ জিতেন্দ্ৰ আহিলে অন্য বস্তু পছন্দ কৰিব নোৱাৰি এতিয়া আহিছে ৱৰ্ক টেবুললৈকে এতিয়া ৱৰ্ক টেবুল চাই আছে সেইখনত যদি দামটোতো একে হয় ন 699 সেইখনৰো 799 তো লিভিং ৰুমৰ কাৰণে এখনো ল'ব পাৰি ইয়াতে কেইখন চেয়াৰ দিব আমাক চাৰিখন চেয়াৰ অ'কে চোৱা কাম চলিয়ে আছে চায়ে আছোঁ আৰু তাৰে মাজতে মোৰ এইখিনি ভাল লাগিছে আৰু এটা দুটা ভাল লাগে কিন্তু দামে দৰে তেনেকৈ নিমিলে এইটো মোৰ দামে সৈতে এইটো বস্তু ভাল লাগিছে ইয়াতে মই কিছু ইয়াতে বেডখন হ'ব ডিজাইনটো এইটো ইয়াতে দুটা ড্ৰয়াৰ আছে তাৰপিছত এইখিনি মানে নিজৰ ইচ্ছা আৰু ল'লে ল'ব পাৰি তাৰপিছত এইটো হ'ব আমাৰ মিৰৰখন বেডৰুমৰ মিৰৰ আৰু এইটো ড্ৰেছাৰটো আমি তাতে একো পচন্দ কৰিব নোৱাৰি পেলাই মানে পচন্দ বেড কৰিলোঁ আৰু কি কি পচন্দ কৰিলোঁ ডাইনিং লিভিং ৰুমৰখন কৰিলোঁ আৰু যিখন এনেই ডাইনিং লাগিব সেইখন কৰিব পৰা নাই আৰু এতিয়া অন্য একো পচন্দ কৰিব নোৱাৰি বুবু ইয়াতে আহিছে ইয়াতে আহি পেলাই ইয়াতে মানে মেট্ৰেছবিলাক থোৱা আছে মেট্ৰেছত এতিয়া ৰেষ্ট কৰি আছে ইয়াৰ মেট্ৰেছত শুই আছে এইখন মেট্ৰেছ ভাল লাগিছে কিন্তু দাম কিমান হয় এইখনৰ $3,000 মই বোলো নমস্কাৰ য'ৰ বস্তু তাতেই থাকক আমি এছলাইৰ পৰা ওলাই আহিলোঁ তাতে বহুত বেয়াকৈ ৰ'দ পৰিছে তাতে মানে বস্তুখিনি ভালে আছেনে মোৰ এটা ছাইড ব্লেক এণ্ড হোৱাইট হৈছে এটা ফালে বগা এটা ফালে গলা হৈছে এই ৰ'দৰ কাৰণে এইখন দি দিলোঁ আকৌ উঠাই দিওঁ এছলাইৰ পৰা ওলাই আহিলোঁ আৰু ওলাই আহি পেলাই ভাবিলোঁ কি ঘৰ যাওঁ কিন্তু ইয়াতে মানে এই আইকিয়া যে আইকিয়া এতিয়া ইণ্ডিয়াটো খুলিছে আইকিয়াৰ আহিম বোলো বোলো এবাৰ চাই যাওঁ কেনেকুৱানো আছে মই বহুত দিন আগতে আইকিয়াত আহিছিলোঁ ইমান ৰ'দত দিগদাৰ কৰিছে এইটো সময়ত আইকিয়াত বহুত দিন আগতে আহিছিলোঁ যেতিয়া মানে সেয়াই আৰু বহুত যেতিয়া আমাৰ ফাৰ্নিচাৰ ল'বলৈ আছিলে এইটো ঘৰত তেতিয়া তো বহুত দিনৰ পৰা আহিম আহিম ভাবি আছিলোঁ সেইকাৰণে এতিয়া আহিলোঁ কি ৰাস্তা ভুল কৰিলা আৰু এতিয়া আইকিয়া পাব হৈছোঁ এনেকুৱা ভোক লাগিছে নহয় ক'ৰবাত কিবা খাওঁ বুলি ভাবিলোঁ কিন্তু আমি যিখনত খাই বেছি ভাল পাওঁ চিকফিলে বুলি এখন আছে চিকফিলে আজি বন্ধ দেওবাৰে চিকফিলে বন্ধ থাকে আৰু এতিয়া চিপ্ছ আনিছিলোঁ মই তো এইটোৱে খাই আছোঁ এইটো 100% হোল গ্ৰেইন হয় আৰু সোৱাদটো কিন্তু ভালেই আৰু এনেইতো এইবিলাক বস্তুৰ সোৱাদবিলাক ভাল নহয় যিবিলাক মানে হোল গ্ৰেইন 100% এইবিলাকৰ থাকে কিন্তু এইযোৰো ভালেই লাগিছে খাই পেলাই তো আমি দুটাই চিপ্ছ খাই খাই আহি আছোঁ আৰু এতিয়া ইয়াতে টাইম কিমান হৈছে জানেনে 7:00 বাজিছে গধূলিৰ 7:00 কিন্তু কি ধুনীয়া পোহৰ হৈ আছে আৰু আইকিয়া আহি পালোৱে আইকিয়াখন অকণমান ডাউন টাউনৰ মাজেদি আহিব লাগে ৰ'দৰ যি অৱস্থা মোৰ ভিডিঅ' বনাবই নোৱাৰিলোঁ তাৰ পৰা মই বাৰু কেতিয়াবা পিছত আটলাণ্টাৰ ডাউন টাউনখন বহুত ধুনীয়াকৈ দেখুৱাম মানে একদম বহুত ধুনীয়াকৈ আৰু এতিয়া চাওঁ আইকিয়াতনো কি কি পাওঁ বুবুৰ ইমান আহিবলৈ মন নাছিলে তাৰ মানে এছলেট খোজকাঢ়ি কাঢ়ি ভৰি বিষাই গৈছিলে বোলে আৰু ৰাতিপুৱা এম্পেয়াৰিং কৰিবলৈ গৈছিলে তোমাৰ আজি এম্পেয়াৰিং কাউণ্ট কেনেকুৱা গ'ল কৰিলা তো কেনেকুৱা গ'ল ইচ্ছা নাযায় এনেই যাওঁ আৰু উপায় নাই কাৰণে
টিমত থাকিলে মানে এম্পেয়ারিংও কৰিব লাগে আৰু আৰু এই যে এটো টি-শার্ট পিন্ধিছে এটো বাই দিয়া হয় নামো আমি আহি পাইছো চিপছটো আৰু অকণমান মুখত সোমাই যাওঁ যিমানখিনি ধৰে মুখত আইকিয়া আহি পালো বহুত দিনৰ মূৰত ফাইনেলি মই আইকিয়া আহিব নাপাই পৰা বেয়া লাগি আছিলে এনে আৰু আইকিয়াতো সব মানে ইমান ভেৰাইটিজৰ বস্তু থাকে ন ইমান বস্তু থাকে এনে আৰু মোৰ বস্তু চস্তু চাই থাকিয়ে ভাল লাগে মই ভাবিছো এনে এবাৰ আহি যাম আৰু সি নানে বোলে এতিয়া জানি লাগিলে এই তুমি ভাল পাওঁ কাৰণে ন মইতো ভাল নাপাওঁ চাই চাই গৈ আছো কেনেকুৱা পায় ইমান বস্তু দেখি নহয় একদম মনটো ভাল লাগি যায় ইমান বস্তু এইটো দাম বহুত ন এইটো 1200 এইটো ছেট অলপ আমি শুই লওঁ মই আহি আছোঁ এই লাইটৰ ষ্টাইলটো ভাল লাগিছে ইমান ধুনীয়াকৈ সজাই থয় মই মোৰ এইবিলাক সজাই থোৱা দেখিলে বা কোনোবা মানুহে ধুনীয়াকৈ সজাই থোৱা দেখিলে এটাই চিন্তা হয় মই জানো এনেকৈ সজাই থ'ব পাৰিম এইটো ৱৰ্ক টেবুল বহু ইয়াতে ৱৰ্ক টেবুল আছে এই ডিজাইনটো ভাল লাগিছে আমি আইকিয়াটো ডাইনিং টেবুলৰ বহুতকেইটা অপশ্যন পাইছোঁ আৰু ভাবিছোঁ ডাইনিং টেবুলখন যদি লওঁ চেয়াৰখিনি চেঞ্জ কৰি লওঁ সেইটো এটা পাইছোঁ ত' মই দেখুৱাই আপোনালোকক দেখুৱাই দিওঁ কেনেকুৱা কেনেকুৱা আৰু আছে এইটো এটা অপশ্যন পাইছোঁ ইয়াৰে চেয়াৰখিনি বেলেগকৈ ল'ব লাগিব এখনত $65 আৰু এয়া ধুনীয়াকৈ এটা একদম ছেটআপ এটা কৰি থোৱা আছে আৰু এইবিলাক চেয়াৰবিলাক এক্সট্ৰাকৈ এনেকৈ ল'ব পাৰে কোনোবাই যদি এক্সট্ৰাকৈ ল'ব খোজে এতিয়া আইকিয়াত বেড চাব আহিছোঁ তাতে মানে এনেকৈ ৰুম ৰুমকৈ সজাই থোৱা আছিলে ইয়াতে মই তেনেকৈ সজাই থোৱা কিটচেনৰ ছেটটো বেছিকৈ সজাই থোৱা পাইছোঁ ডাইনিং কিটচেন এইবিলাক কিন্তু বেডখিনি সজাই থোৱা নাই বেডখিনি একদম মানে নৰ্মেলকৈ থোৱা আছে এয়া এনেকৈ বেডবিলাক থোৱা আছে ইয়াতে অকণমান দামবিলাক কম তাতকৈ অকণমান কম হয় ত' বস্তুৰ কোৱালিটিটো বাৰু এতিয়ালৈকে ভালেই লাগিছে এনেকৈ আমি চাওঁতে মেলোঁতে বা এটা মানুহ এঘৰ পালোঁ গৈছে কি কিবা এখন টেবুল চাই থাকোঁতে ক'লে কি এইটো কোৱালিটিটো বহুত ভাল ল'ব পাৰে এনেকৈ এনেকৈ ক'লে আৰু ত' এতিয়া চাওঁ কি কৰোঁ য'ত কমত হয় কোৱালিটিও ভাল হয় সেইটোৱে বিচাৰি আছোঁ পালে ভাল হ'ব সেনেকৈ কি কৈছা এইখনো ভাল লাগিছে এয়া অ' এইটো আকৌ ৰুম হিচাপে সজাই থোৱা আছে ন মই আকৌ ভাবিছোঁ ইয়াতে নে নথয় নেকি তেনেকৈ সজাই থোৱা আছে মই দেখাইছোঁ এইটো সেনেকৈ সজাই থোৱা আছে আইকিয়াত আহি বেছি মানে বহুত ভাল লাগিছে আৰু দামবিলাক কম দেখি পেলাই যেতিয়া তাতে আছিলোঁ লাগিছে দেখোন আমাৰ বাজেটত একোৱেই নাই কি পাম কেনেকুৱা হ'ব ইমান খৰচ কৰিব লাগিব ছোৱালীজনীয়ে বুবে যে মোক ভিডিঅ' কৰি আছে তাই সুধিছে যে আমাক এনেকৈ ফটো লাগে নেকি অঁ মই কি কৈ আছিলোঁ মেট্ৰেছৰ কথা ত' ইয়াতে আহি মেট্ৰেছটো ইমান ভাল পাইছোঁ এটা চাই $300 ভিতৰত আমাৰ মেট্ৰেছ হৈ যাব কিবা ইয়াতকৈ অলপ বেছি হ'ব পাৰে এইখন কুইন চাইজ হয় আমিতো কিং চাইজ বিচাৰি আছোঁ কিন্তু ধুনীয়া মানে 400 ভিতৰত আৰামত মেট্ৰেছ পাই যায় আৰু এইখন টানো হয় ভাল লাগিছে আই হোপ এইবাৰ মোৰ কঁকালৰ বিষ ভাল হ'ব চাগে এনেকৈ ভাল লাগিছে আইকিয়াৰ পৰা ওলালোঁ বহুত দেৰি হৈ গ'ল কেইটা বাজিলে এতিয়া চাৰে আঠটা বাজিলে আৰু বুবুৰ একদম অৱস্থা বেয়া মানে খোজকাঢ়ি ভৰি বিষাইছে এতিয়া বোলে গাড়ী চলাবলৈ টান হৈ যাব তাৰপিছত আৰু আমাৰ মানে এতিয়া আইকিয়াৰ পৰা কি কি ল'ম ঠিক কৰিলোঁ আইকিয়াৰ পৰা ল'ম মেট্ৰেছখন তাৰপিছত ডাইনিং টেবুল এখন আৰু আৰু হেৰিৰ পৰা ল'ম এছলেৰ পৰা ল'ম এছলেৰ পৰা কি ল'ম ডাইনিং টেবুল এখন সৰুখন সেই তেনেকুৱালৈকে এতিয়ালৈকে ঠিক হৈ আছে আৰু চেঞ্জ হ'ব পাৰে আৰু এতিয়া ঘৰলৈকে যাওঁ ঘৰত যাই পেলাই ভাতো বনাই থোৱা হোৱা নাই আজি ভাত বনাবলৈও আছে ত' এতিয়া গৈ পেলাই ভাত চাত বনাম টাউন টাউন আমি ঘৰ আহি পালোঁ ঘৰ আহি পাই পেলাই চাহ খালোঁ 9:30 বজাত চাহ খাইছোঁ তাৰপিছত চাহ খাই পেলাই মানে চাহটো নাখালে কিবা মনটো ভাল নালাগে চাহটো খাওঁ খাওঁ লাগি থাকে আৰু চাহ খাই মই ভাল পোৱা হৈ গৈছোঁ আজিকালি গাখীৰ চাহ খাই ত' চাহ খালোঁ তাৰপিছত ভাত বনালোঁ এতিয়া কেইটা বাজিছে 11:00 বাজি গ'ল এতিয়া বেছি একো বনোৱা নাই খালি ভাত দালি আৰু চেলমন আনি থোৱা আছিলে চেলমনটো ফ্ৰাই কৰিছিলোঁ এয়া চেলমন
হৰ হৰকে কাটি পেলাই তাৰপৰা আৰু বুবুৰ মাটন আছিলে দুদিনমান আগৰ পৰহিৰ মাটন তো মইতো মাটন নাখাওঁ ৰখি গৈছিলে বহুতখিনি আৰু এতিয়া খাই আছে আৰু আজিৰ ভিডিঅটো ইমানতে আহিছে আশা কৰিছোঁ আপোনালোকে মোৰ ভিডিঅটো চাই ভাল পালে আৰু কি কি ফাৰ্নিচাৰ হয় কি হয় মই আপোনালোকক বাৰু আপডেট দি থাকিম মাজে মাজে আৰু আজিলৈকে আহিছোঁ বাই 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 বাই